মইতো ভাবো যে ইউএসটিএমৰ মালিক এটা জেহাদে আৰম্ভ কৰিছে। আমি যিটো লেণ্ড জেহাদ বুলি কওঁ, তেওঁ এটা ফ্লাড জেহাদে আৰম্ভ কৰিছে অসমৰ ওপৰত। নহলে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ। কোনো প্ৰকৃতিক ভাল পোৱা মানুহে, বিশেষকৈ শিক্ষানুষ্ঠানে ইমান বেয়াকৈ কাটিব নোৱাৰে। এইটো এটা মইতো জেহাদ বুলিয়ে কওঁ এক প্ৰকাৰ। মোক কোনোবাই ভাল পায় বেয়া পায় আৰু উপায় নাই, কিন্তু এইটো এটা ডেলিবাৰেট বুলিও মই বিশ্বাস কৰোঁ। কাৰণ নহ'লে পাহাৰখন ৰাখিও, ধুনীয়াকৈ আৰ্কিটেক্ট মাতি গছ গছনি ৰাখিও বিল্ডিং বনাব পাৰি, ড্ৰেইনেজ কৰিব পাৰে, ধুনীয়াকৈ গছ গছনিৰ মাজত আশ্ৰম টাইপ বনাব পাৰি, বিভিন্ন ধৰণে। আজিকালি হিলছতো শিক্ষানুষ্ঠান হোৱাৰ আৰ্কিটেক্ট আছে, তেওঁতো আৰ্কিটেক্ট ইউজ কৰা নাই, খালী বুলডোজাৰ লগাই ধাৰাধাৰ মাটিবোৰ কাটি দিছে আৰু চান্স লৈছে মেঘালয়। কিন্তু কামটো হ'ল অসমৰ ল'ৰা ছোৱালীবিলাকে পঢ়ে। কালিৰ পৰা যদি গুৱাহাটীৰ ল'ৰা ছোৱালীবিলাকে পঢ়া বাদ দি দিয়ে আৰু গুৱাহাটীৰ অধ্যাপক অধ্যাপিকাসকল যদি তাত যোৱা বাদ দি দিয়ে, তেতিয়া গুৱাহাটীৰ কৃত্ৰিম বানপানীও তাতে খতম হৈ যাব। বস্তুটো বনাই লৈছে মেঘালয়ত, ব্যৱসায়টো অসমৰ ওপৰতে নিৰ্ভৰশীল। মেঘালয়তো ষ্টুডেণ্ট তাত কোনো নপঢ়ে, হাৰ্ডলি 10% নপঢ়ে। ময়ো দেখা নাছিলোঁ, কিবা এখন ফাংচন পাতোঁতে মই গৈ মইতো আচৰিতে হৈ গ'লোঁ প্ৰথম। তাৰপিছত আকৌ মেডিকেল বুলি যোৱা দুবছৰত, মইতো 3 বছৰ আগত গৈছিলোঁ, দুবছৰতটো আৰু বগৰাই দিলে। আৰু এইটো ছেটেলাইট ডাটা, তেওঁ না কৈতো লাভ নাই আৰু। ছেটেলাইটটো পিকচাৰটোতো আৰু মই বনাব নোৱাৰোঁ। 2011-10ৰ ফটোটো মই বনাব নোৱাৰোঁ ছেটেলাইটত, হ'ব? আৰু দিনত মই কৈছিলোঁ, এতিয়া আপোনালোকে মোৰ টুইটাৰ হেণ্ডেলত যোৰাবাটৰ মাটিটো গোটেই ছেটেলাইট ডাটা দি দিছোঁ, টাইম লেপ্স ছেটেলাইট ডাটা, আপোনালোকে চাব পাৰে। এতিয়া মই USTMৰ এৰিয়াটো আৰু গোটেই যোৰাবাটৰ টাইম লেপ্স ডাটা ফ্ৰম 2008 কেনেকৈ পাহাৰখন পৰিৱৰ্তন হৈছে মই গোটেইটো দেখাই দিছোঁ। আৰু 2024ত ই একদম, আমাৰ শব্দটো ভাল নহয়, কিন্তু এখন নাঙঠ পাহাৰত পৰিণত হৈছে। এইটো মই, আৰু এইটো ছেটেলাইটৰ ডাটা, এইটো মই ইয়াতে এখন দি থৈ দিছোঁ, আপোনালোকে চাব পাৰিব। আৰু চনবিলাকো দিয়া আছে, প্ৰত্যেকটো চনত কেনেকৈ পৰিৱৰ্তন হৈছে, এই গোটেই গ্ৰীণটো এনেকৈ পাহাৰটো ভাঙি ভাঙি গৈ আছে। ইয়াত আপোনালোকে নিজেও চাই ল'ব পাৰিব। এইটো কোনোবাই অলপ আগবাঢ়িলে মোৰ ছেটেলাইট ডাটাটো নলৈ ছেটেলাইট ডাটা কিনিবও পায়, চ' ইউ কেন প্ৰকিউৰ অলছ। আৰু